খন্তেকৰ এই বিশেষ মজিয়ালৈ। আৰু আজি আমি কিছু গীতৰ কথা পাতিম, কিছু গীত মই আপোনালোকক দেখুৱাম আৰু সেই গীতৰ বিষয়ে কিছু চিন্তা কৰিবলগীয়া কথা যিহেতু চলি আছে, বিভিন্ন সময়ত বিভিন্ন চৰ্চা চলি আছে, তাৰ মাজত মই কেইটামান ধুনীয়া ধুনীয়া আপোনালোকক আজি গীত দেখুৱাম আৰু সেই গীতকেইটাৰ লগত জড়িত কেইবাগৰাকীও শিল্পীক মই আজি আপোনালোকৰ মাজলৈ লৈ অনাৰ চেষ্টা কৰিছোঁ। মই স্বাগতম জনাইছোঁ, সকলোৱে কয় যে পাভজোৰা, আৰু সেই পাভজোৰাৰ ভিতৰত ডিম্পী আৰু চন্দন সদায় থাকিব আমাৰ মাজত। স্বাগতম দুয়োগৰাকীকে, খুব ধুনীয়া দুটা গান আপোনালোকে আমাৰ মাজলৈ লৈ আহিছে, পৰহি মুক্তি দিয়া হৈছে, গতিকে সেই গান দুটা আমি চাম, আজি কথা পাতিম তাৰ বিষয়ে। এইফালে আছে মোৰ ময়ূৰী আৰু ময়ূৰী, ময়ূৰী দত্ত আৰু ময়ূৰী শইকীয়াৰ মাজত সদায় মোৰ কনফিউজ থাকি গ'ল আৰু সেইটো সদায় থাকিবও মই জানো। গতিকে আজি মোৰ লগত আছে ময়ূৰী শইকীয়া, স্বাগতম ময়ূৰী। আৰু ময়ূৰীও কাম কৰি আছে, নতুন নতুন গীতৰ কথা পাতিম। মোৰ সোঁফালে আছে অংকুৰাণী, অংকুৰাণীয়ে কাবাডী খেলিবলৈ সাজু হৈছে আৰু, প্ৰেক্টিচত আছে, নেট প্ৰেক্টিচ চলি আছে নহয়, শেষ হ'ল, এতিয়া ৰাইজৰ মাজলৈ ওলাই যাব, গতিকে অংকুৰাণী স্বাগতম জনাইছোঁ। মই নন্দিনীক স্বাগতম জনাইছোঁ, নন্দিনী পুনৰবাৰ স্বাগতম, বহু বিতৰ্কৰ পিছত আপোনাক আজি ষ্টুডিঅ'ত লগ পাইছোঁ, গতিকে ভাল লাগিছে। মই বিতৰ্কৰ কথা নুসুধোঁ, নতুন গানৰ কথা সুধিম, নতুন চিনেমাৰ কথা সুধিম। তুলিকা স্বাগতম জনাইছোঁ, আৰু গৌৰাংগ, গৌৰাংগ স্বাগতম, অভিযোগ আছিল গৌৰাংগ মই ষ্টুডিঅ'লৈ নামাতো আৰু আজি গৌৰাংগ আমাৰ মাজত ষ্টুডিঅ'ত, ফাইনেলি আজি গৌৰাংগ আহিল। আৰু মই স্বাগতম জনাইছোঁ হৰ্ষিতা, হৰ্ষিতা স্বাগতম জনাইছোঁ, তুমি আমাৰ মাজলৈ আহা, এই মুহূৰ্তত বহা, আসন গ্ৰহণ কৰা, অকণমান অসুবিধা হ'ল, পলম হ'ল নাই জানো, ট্ৰেফিক জাম নেকি আজি, যি নহওক হৰ্ষিতা আৰু থুৰিয়া, থুৰিয়াক মই কৈ দিলোঁ যে আপোনালোকে গম পাইছে চাই আছে যে থুৰিয়া শিশু শিল্পী বুলি মই কৈ দিলোঁ, এইকাৰণে ক'লোঁ যে কাঞ্চনজংঘাত থুৰিয়াক আমি শিশু শিল্পী হিচাপে দেখা পাইছিলোঁ, গতিকে আজিও মোৰ কাৰণে তুমি শিশু শিল্পী আৰু হৰ্ষিতাও শিশু শিল্পী দুগৰাকী। মই নন্দিনীৰ পৰা আৰম্ভ কৰোঁ, তোমাৰ এখন নতুন চিনেমা আহি আছে মই জনা মতে, আৰু ইমানবিলাক চৰ্চা হ'লে মনত কেনেকুৱা এটা অসুবিধা হয় নেকি কেতিয়াবা, কিবা যিহেতু এই মাজুলীৰ গানটোক লৈ পেলাই যথেষ্ট চৰ্চা হ'ল? হয়, প্ৰথমতে অসমবাসী ৰাইজলৈ মোৰ নমস্কাৰ, আৰু চক্ৰপাণী দাক মই খুবেই ধন্যবাদ দিবলৈ বিচাৰিছোঁ মোক এই মঞ্চখন দিয়াৰ বাবে, নতুন এটা পৰিচয় দিয়াৰ বাবে। আচলতে প্ৰথমবাৰ মই আজি আহিছোঁ ইয়াতে, অভিনেত্ৰী নন্দিনী কাশ্যপ বুলি নিজকে দেখি খুবেই ভাল লাগিছে। আৰু হয় চক্ৰপাণী দা, আচলতে জীৱনত প্ৰত্যেকটা খোজতে শিকিবলৈ পাৰি, আৰু গতিকে মই দুখন সমাজৰ লগত যিহেতু জড়িত হৈছোঁ, নতুনকৈ হৈছোঁ অভিনয় জগতখনৰ লগত, নৃত্য জগতখনৰ লগত মই 3 বছৰৰ পৰা জড়িত, মই যেতিয়া 3 বছৰ আছিলোঁ তেতিয়াৰ পৰাই মই জড়িত, সেইখন সমাজত মই বহুতখিনি কথা শিকিবলৈ পাইছোঁ আৰু এইখন নতুন সমাজখনৰ পৰাও মই বহুতখিনি কথা শিকি আছোঁ আৰু শিকিম ভৱিষ্যতে প্ৰতিটো খোজতে। এতিয়া যিটো মোৰ বিতৰ্ক বুলি নকওঁ, চৰ্চা বুলি ক'ম, কাৰণ সেইটোৰ পৰাও মই বহুতখিনি কথা শিকিবলৈ পাইছোঁ, বহুত মানুহৰ পৰা বহুত প্ৰেৰণা পাইছোঁ আৰু বহুতখিনি মানুহে মোক মানে মটিভেটো কৰিছে, লগতে ডিমটিভেটো কৰিছে, গতিকে ডিমটিভেশ্যনখিনি আঁতৰাই মটিভেশ্যনখিনি মই আগুৱালি যাম, গতিকে মই এইটো নকওঁ যে বিতৰ্ক হৈছে, চৰ্চা হৈছে, আৰু মই সেইকাৰণে দিছোঁ আজি কিছু মননশীল গীতৰ চৰ্চা বুলি, ভাল গানৰ চৰ্চা হ'ব আজি, আৰু বাকী বিতৰ্ক আমি পাহৰি গ'লোঁ সকলো, আৰু নন্দিনীক আমি পুনৰবাৰ মৰম কৰিম আৰু নন্দিনীক, নন্দিনীয়ে য'তে অভিনয় কৰে যিয়ে কৰে আমি নন্দিনীক আদৰি ল'ম বুলি আমাৰ বিশ্বাস। মই আহিছোঁ এবাৰ চন্দন আৰু ডিম্পীৰ কাষলৈ, দুইগৰাকীয়ে দুটা নতুন গান একেলগে, মানে যি কাম কৰে দুইজনে একেলগে কৰে নেকি? প্ৰায় চেষ্টা কৰোঁ একেলগে কৰাৰ কাৰণে, যিহেতু মিউজিকত একেলগে আছোঁ, গতিকে গান আচলতে আমি একেলগে ডুৱেট বেছি কৰা হয়, এইবাৰ অকণমান চলো এটা দুটা কৰাৰ চেষ্টা কৰিছোঁ। নিশ্চয়, যিহেতু মই আৰম্ভণি কৰোঁ আৰু গীতটো চাই লওঁ, প্ৰথমতে মই চন্দনৰ গীতটোৰে আৰম্ভ কৰোঁ, আৰু অসুবিধা নাই ন, লাহে লাহে চলিব, আমৰণ আজীৱন, একদম আমৰণ, আমৰণ আজীৱন, আমৰণ মানে কাৰোবাক আমৰণ আজীৱন ভাল পোৱাৰ গীত, লিখিছে ৰাহুল গৌতম শৰ্মাই আৰু সুৰ আৰু সংগীত মই কৰিছোঁ। সেইটো আচলতে মই নহয়, মই দুধৰ্ষ প্ৰেমিকসকলক ৰিপ্ৰেজেণ্ট কৰি গানটো কৰিছোঁ, তাৰ ভিতৰত মই যাওঁ, গতিকে সকলোৱে নিজৰ প্ৰিয়সীৰ লগত মানে ইমাজিন কৰি গানটো শুনিব পাৰে, প্ৰিয়সী আৰু ৱাইফ একে হ'ব পাৰে, নিশ্চয়, যদি আমাৰ হাতত আছে নিশ্চয় আছে চন্দনৰ আমৰণ আজীৱন, এনেকুৱা গানেই লাগে নহয় জানো, ভিডিঅ'গ্ৰাফীও খুব ধুনীয়া হৈছে, ধন্যবাদ, ভিডিঅ'গ্ৰাফী ৰূপজ্যোতি চৌধুৰী মোৰ ভাইটিৰ নিচিনা, হয় সি কৰিছে, খুব সুন্দৰকৈ কৰিছে, নিশ্চয়। মই এইফালৰ পৰা আহোঁ, প্ৰথম পালোঁ থুৰিয়া, থুৰিয়া কেনে, মাইকত ক'বা, থুৰিয়া কেনেধৰণে কাঞ্চনজংঘা চুবলৈ পালেগৈ?
প্রথম পোনপ্রথমে আপনার ধন্যবাদ জ্ঞাপন করছো। আর কাঞ্চনজঙ্ঘা আসলতে খুব হঠাৎ হল, কোনো ধরনের পরিকল্পনা নাছিলে। আর এদিন মই কোরবারপা আহি আছিল, বোধকরো কলেজেরপা আহি আছিল, তেতিয়া মোলে ফোন এটা আহিছে, সিনেমা করবি? মই অকমান থতমত খাইছো। আর মই বলু করিম, মাত্র জুবিন গার্গর। তারপর মো কয়া হয়েছে যে কাঞ্চনজঙ্ঘা করবলে আমি গে আছো, তই মোর আমার যাব লাগবে। তারপর মই বলু ঠিক আছে, তোমালোক কেতিয়া মানে ওলাবা? তারপর তখেতে কৈছে যে আমি অহা মাহত ওলাম, তই এবার অভিনয়ালে আহিবি, গোটেখিনি কথা বুঝি যাবিহি, মোক অকল তোক আর রোহনকে লাগে। মানে আমার যে দুটা চরিত্র আছে, মই আর মোর ভাইটি, গতি রোহন গৌতম শর্মা মোর ভাইটির ক্যারেক্টারটা করেছিলেন। আর অভিনয়ত প্রত্যেক বছর গ্রীষ্মকালীন কর্মশালা হয়, তাদের 2015-ত মই প্রথমবারের বাবে গ্রীষ্মকালীন কর্মশালা করেছিল। তারপর তেতিয়ারপর এতিয়ালৈকে লোকে মই কর্মশালাত শিকাই আছো, গতি তেনে ধরনের তেওঁলোকৰ লগত সম্পর্কটো আরো বেশি ভাল হয়ে উঠিলে। গতি মই অভিনয়কো ধন্যবাদ জ্ঞাপন করব লাগিব, লগতে জুবিন গার্গকো সিমানখিনি কৃতজ্ঞতা জানাব লাগিব মোক সিমানকন সুবিধা দিয়ার বাবে। তোমার মা আর দেউতার নাম তো কই দিলে? মোর মা নীলা শইকীয়া, তেখেতে গৰাকী অভিনেত্রী। মোর দেউতার রাবুল শইকীয়া, তেখেতে গীত গায়। সকলে চিনিও পায় সকলকে, আর সেইকারণে মই নাম দুটা জানিব বিচাৰিলো। ধন্যবাদ, আমি কথা পাতিম, আর বহুত কথা পাতিম, কাঞ্চনজঙ্ঘাত কি কি হল, কেনে ধরনের অভিনয় হল। ইফালে গৌরাঙ্গ আছে, গৌরাঙ্গ তুলিকা, গৌরাঙ্গ বহুত প্রথম আহিছে, গতি সন্মান দিবই লাগিব, তোমালোক তো আহিয়ে থাকা দিয়েছো, তুমি আমার ঘরুয়া মানুষ। আর তো গৌরাঙ্গও জুবিন গার্গের অপেক্ষাত আছে এতিয়া, কারণ একেলগে ছোৱালী চাব যাব। মানে এটো অকমান দীঘলীয়া কাহিনী, মোৰ দাদা আছিলে, মোৰ গৌতম গৌতম নাথ দাদা ঢুকাইছে, আজি দুই বছৰ হ'ব আৰু হোৱা নাই। তো 2016-ত লিখিছিলোঁ, মানে তাৰ ছোৱালী চাব যাম, মোৰ মামাঘৰ জাজিত, জাজিত, তো তেনেকৈ বোকাখাটৰ পেৰা লৈ যাম, সেই তেনেকৈ এটা লিখিতভাৱে আছিলে। তো 2017-ত হেৰুৱালোঁ দাদাক, তেতিয়া মই গানটো অলমষ্ট মিউজিক কমপ্লিট কৰিছিলে দীপকেশ দাই, ইয়াৰ পৰা মই ধন্যবাদ দিছোঁ দীপকেশ দাই, বহুতখিনি সহায় কৰিছে। তো 2017-18-19-ত মই গানটো ৰিলিজ কৰিছোঁ তেনেধৰণে। তো জুবিনে যথেষ্ট হেল্প কৰিছে, গাইছে তেওঁ, এতিয়া খালি ভিডিঅ'টো আহিব জলদি, অভিনয়ৰ বাবে জুবিন গাৰ্গৰ বাবে অপেক্ষা কৰি আছে, অপেক্ষা কৰি আছে, টাইম নিমিলে। সো গৌরাঙ্গর কণ্ঠত কিবা এটা শুনো, কারণ তোমার মই ভিডিও দেখাবলে মই সাজু করা নাই বা ল নাই, কিবা এটা যদি শুনাই দিও। অনেক অপমান চন্দন দাই যদি কাইন্ডলি গিটারটো ধরে আছে, কো কি স্কিল কেন নাই, এই শোটো সব পাঁচ জুবিন সাজু দাদা যদি দু ঘন্টা দিয়ে খারগুলকে ভিডিও করে একদম হাত জোর করে কই দি, হাত জোর করে কই দি, উভতি আহিম, বহু গান আছে, বহু কথা জানিবলগীয়া আছে, আর বহু ভাল গানের কথা পাতিবলগীয়া আছে, চাই থাকক মোর সহিত এখন টেক। পুনৰ স্বাগতম জানাইছো, চাই আছে এখন টেক, কেইবাগৰাকীও কণ্ঠশিল্পী আছে, অভিনেত্রী আছে দুগৰাকী, গতিকে ভাল লাগিছে সম্ভৱতঃ আপোনালোকৰ অনুষ্ঠান চাই। পুনৰ উভতি আহিছোঁ, আহিছোঁ হৰ্ষিতাৰ কাষলে। তো হৰ্ষিতাক আমি ইমান কণৰ পৰা গম দেখি আছোঁ, এতিয়া ডাঙৰ ডাঙৰ হৈ হৈ গৈ আছে হৰ্ষিতা, তো যিমানে ডাঙৰ হৈছে তাই কণ্ঠও ধুনীয়া ধুনীয়া হৈ আহিছে। তো আগৰ ভিডিঅ' কেইবাটাও আছে, মই ভিডিঅ'তকৈ আজি হৰ্ষিতাই কি ক'ব, নতুন কথা কি ক'ব, নতুন কাম কি কৰি আছে হৰ্ষিতাই? নতুন কাম মই গানৰ ভিডিঅ' বা গান মই কৰি আছোঁ গানৰ, আৰু মোৰ চিনেমাৰ শ্বুটিং চলি আছে। কি কোৱা, নতুন সিনেমার মানে শুটিং চলি আছে, পিছত এডিটিং বা 3-2 years মান লাগি যাব সাগে। এটো নতুন কথা দেখিছা, কারণ মোৰ নিউ ফিল্ম যেটা আহিছিলে, তার মানে মই সৰু থাকারে মই নিজৰ ভণ্টিৰ ফিল্ম চাব যোৱা যেন হৈছিল, মানে সৰু হৈছিল মই তেতিয়া। এটা তুমি অভিনেত্রী ৰূপত আহি মানে? হয়, অভিনয় কৰো মই সৰু পৰাই, আৰু গানো গাও, গান গাওঁ তুমি জানাই। ইয়েস ইয়েস, দেখিছে গানও গায়, অভিনয়ও করে, এফালে নৃত্যও করে, অভিনয়ও করে, সো ট্যালেন্টেড সকলো, সঁচাকে বহুমুখী প্রতিভার অধিকারী সকল, আমি অকল কথা কবলে শিকিলো আর। সেটো এটা ট্যালেন্ট, সেটো ট্যালেন্ট, যি নহক। তো হর্ষিতা কিবা এটা শুনোয়া আজি, গানেকে শুনোয়া না অভিনয় অকমান করে দেখাবা নাকি আজি? মই গানে শুনাই দিও, গানে শুনাই দিও, তোমাক মই ধন্যবাদ জনাইছো প্রথমতে মোক ইয়াতে মাতি অনার বাবে। মই এতিয়া জয়ন্ত হাজরিকা দেবক, স্বর্গীয় জয়ন্ত হাজরিকা দেবক মানে ট্রিবিউট দি মই সুরাত মগন গীতটি গাব ওলাইছো, চেষ্টা করিম মই।
আৰু যেটো জয়ন্ত হাজৰিকাৰ গান মাজত ৰখাবো নাপায় কিন্তু সময়ৰ অভাৱ আকৌ আমাৰ এফালে আৰু তোমাৰ ভিডিঅ'টো শেষত চাম আমি ঠিক আছে এবাৰ কাৰ ওচৰলৈ যাওঁ ময়ূৰী শইকীয়া নামকোৱাত পলম কৰি খুব ভাল লাগিছে খুব কমেই লগ পাওঁ আমি সকলোৱে এনেকে যেতিয়া লগ পাওঁ খুব ভাল লাগে আৰু আজি এই মুহূৰ্তটো তুমি কৰাৰ মানে আশ্চৰ্যৰ লগত এখন ফটো দেখিলো ফটো দেখিলা অ খুব ভাল লাগিছে আসলে মানে কিবা কৰি আছা কৰি থকা নাই তুমি চাগে মানে ডুবি যাব চাগে এতিয়ালৈকে শুনা নাই সেইকাৰণে কৈছা বাকীবোৰেতো প্ৰেমত পৰি ডুবি গ'ল তুমি চাগে এতিয়ালৈকে গম পোৱা নাই ভিডিঅ' আহিলে চাবলৈ ভাল লাগে ভিডিঅ' আচ্ছা ভিডিঅ' কৰা নাই আমি দিৱালীত ৰিলিজ কৰিলো আশ্চৰ্য আৰু মোৰ এটি খুব ধুনীয়া চাহ জনজাতীয় গীত গীতটো লেখৰাজ নন্দ খুব তেখেতে ধুনীয়াকে লিখিছে সুৰ কৰিছে মিউজিক কৰিছে বিজয় শংকৰে আমি আৰু দিগন্ত বৰদলৈ দাই মিক্স মাষ্টাৰিং কৰিছে খুব ধুনীয়াকে গীতটো অডিঅ'টো ৰিলিজ কৰিলোঁ ভিডিঅ' লাহে লাহে কৰিম আৰু অডিঅ' ৰেছপণ্ড খুব ভাল পাইছোঁ মানে খুব সকলোৱে আঁকোৱালি লৈছে ফোন কৰিলে কয় প্ৰেমত ডুবি গৈছোঁ ডুবিয়ে যাব বুলি ফোন কৰে খুব ভাল লাগে আৰু এতিয়া নতুন কামো কৰি আছোঁ জনাইছোঁ যে সকলোৱে জানে যে মোৰ প্ৰতি বছৰে এটা বিহু থাকে জুবিন দাৰ লগত এইটো এটা ছিৰিজ হিচাপত আহি আছে গতিকে এইবাৰ অকণমান বেলেগকৈ কৰিছোঁ মই যেনেকৈ ফটিকা কৰিলোঁ হেংদাং সকলোৱে আঁকোৱালি লৈছে হিট নম্বৰ আৰু যিহেতু কৰিছোঁ এইবাৰ বিহু সুৰীয়া কৰিছোঁ অকণমান টোটেলি মানে ৰ বিহু কৰা নাই বিহু সুৰীয়া অকণ মডাৰ্ণ কৰিছোঁ চিন্ময় কৌশিকে লিখিছে পিংকল মিউজিক কৰি আছে আৰু জুবিন দা মোৰ ডুৱেট হ'ব আৰু অলৰেডি আমি গীতটোৰ গোটেইখিনি আমি ভাবিছোঁ অতি সোনকালে ভিডিঅ' আহি আছে শচীনে কৰিব কেতিয়া আহিব মানে গৌৰাংগ মই একে ইনফেক্ট ভিডিঅ'টো কৰিব সি আমি কথা চথা পৰা হৈ গৈছে দাদাই কাইলৈ গালে আমি পৰিলে ভিডিঅ' শ্বুট কৰিম এনেকুৱাকে আমি সাজু হৈ আছো আঁকোৱালি লৈছে ঠিক তেনেদৰে গীতটোৰ নাম হৈছে নোৱাৰি নোৱাৰি অতি সোনকালে আহিব আৰু খুব ধুনীয়া ইমান টিউনটো মানে শুনিলে মানে হাৰ্ট টাচ আৰু এতিয়া মানে সকলোকে নুশুনাও ছাৰপ্ৰাইজ এফাকে নুশুনাও এইটো নেক্সট টাইম লৈ আহিম নেকি তাৰ আগতে মই আশ্চৰ্যৰ কথা কলো আশ্চৰ্য অসুস্থ হৈ আছে সোনকালে সুস্থ হৈ উঠক সেয়া আমি কামনা কৰিছো আশ্চৰ্য যিহেতু তাক মই গানটোত আছে বহুতখিনি হেল্প কৰিছে সি নহ'লে কেতিয়াও গানটো নহয় গতিকে আশ্চৰ্য যদি আচলতে আৰু এটা কথা ক'ব বিচাৰিছোঁ এইটো অকণমান সকলোৱে নাজানে কলল বৰঠাকুৰ সকলোৱে জানে খুব ভাল ছিংগাৰ এই গীতটোৰ ক্ষেত্ৰত কওঁ কললে আচলতে 10-12 বছৰ তেখেতে বাগানত আছিলে আৰু তেওঁ প্ৰনাউনচিয়েশ্যন বা বাগানৰ প্ৰতিটো ৱৰ্ড মানে তেওঁ বহুত ভালকৈ জানে চ' গোটেই গীতটোত থাকি তেওঁ আমাক গোটেই প্ৰনাউনচিয়েশ্যনখিনি দেখাই দিছিলে আৰু কললদাকো ধন্যবাদ জনাইছোঁ এই সুযোগতে তেওঁ মানে ইমানখিনি যে জানে হয়তো বহুতে নাজানে তেওঁ এজন ভাল কণ্ঠশিল্পী হিচাপে সকলোৱে জানে কিন্তু তেওঁ সঁচাকে খুব ধুনীয়া মানে গোটেই প্ৰনাউনচিয়েশ্যন চাই দিছে থেংক ইউ ধন্যবাদ ধন্যবাদ মই আহিম তুলিকা অংকুৰাণী আৰু ডিম্পীৰ গান চাবলৈ আছে সময় আছে বহুত সময় আছে আজি আৰু শেষত আমি আন্তাক্ষৰী খেলিম দেই তো বহুত সময় আছে এটা বিৰতি পুনৰ লৈছোঁ দৰ্শকসকল আৰু চাই থাকিব মোৰ সৈতে এখন টেক পুনৰ স্বাগতম চাই আছে এখন টেক বহুকেইগৰাকী শিল্পী আছে এইবাৰ আহোঁ তুলিকাৰ কাষলৈ চালোঁ অংকুৰলৈ গ'লো তোমালৈ তুলিকাই কি কৰি আছে কোৱা নতুনকৈ কেইবাটাও প্ৰজেক্ট চলি আছে একচুৱেলি মোৰ চব বস্তু এতিয়া বৰ্তমান পেণ্ডিং হ'ল গোটেই যিমান প্ৰজেক্ট আছে কাৰণ গমটো পাইছাই চাগে ঘৰৰ অৱস্থাটো অলপমান হেৰি হৈ আছে ক্ৰুচিয়েল হৈ আছে তাৰ কাৰণে মানে যিমানখিনি প্ৰজেক্ট পাৰিছোঁ কৰি গৈ আছোঁ
আৰু তাৰ মাজতে যিমানখিনি প্ৰজেক্ট পাইছোঁ পেণ্ডিং ৰাখিছোঁ, কাৰণ এতিয়া বিশেষকৈ মই বেছিভাগ সময়খিনি মই ঘৰত দিবলগীয়া হৈছে আৰু জানুৱাৰীৰ পৰা মই ভালেখিনি কাম ষ্টাৰ্ট কৰিম। আৰু এতিয়া বৰ্তমান অডিঅ' হিচাপে ৰিলিজ কৰিছোঁ, এটা নতুনকৈ গান এটা ৰিলিজ কৰিছিলোঁ, বাবু জৰা বচকে। বাবু জৰা বচকে হয়, বাবু জৰা বচকে এছামিজ ছং হয়, বাট টেগলাইনটো তেনেকৈ ৰাখিছোঁ কাৰণ হুক পাৰ্টটো তেনেকুৱা হয়। আৰু সেই গানটো অডিঅ'টো ৰিলিজ কৰাৰ পিছত ধুনীয়া গোটেইখিনি মানুহে আকোৱালি লৈছে যিখিনিয়ে শুনিছে। তাৰ আগতে কৈ দিছো বাবুজৰা বচকে মিউজিক কৰিছে অনুপম কৌৰ আৰু বিজিত তামুলীয়ে লিখিছিলে। আৰু বিজিত মোৰ লগত বহুত বছৰৰ পিছত কাম কৰিছে কাৰণ মোৰ ফাৰ্ষ্ট ছংটো মানে বিজিতে লিখিছিলে, গতিকে তাৰ পিছত বহুত বছৰৰ পিছত আমি একেলগে কাম কৰিছো। খুব ভাল হৈছে গানটো, মানুহে খুব ভাল পাইছে। অকণমান শুনাই দিছো চন্দনা, নুধৰিলেও হ'ব, নালাগে, অকণমান গুনগুনাই দিছে। আহিব, এইটো ভালকে ভালকে কৰি দিছে। ভিডিঅটো কৰা নাই, ভিডিঅটো কৰাৰ প্ল্যান আছে, বাট ফার্স্ট এন্ড ফরমোস্ট ফ্যামিলি ফার্স্ট। ওকে ওকে, সো এবাৰ অংকু অংকু কাবাডী টু রিলিজ হ'ব, কাবাডীৰ বাবে আমি অপেক্ষা কৰি আছো। আৰু হে তেতিয়া পা মই কৈয়ে থাকো কাবাডী কাবাডী কাবাডী, মৰাণৰ পৰা গুৱাহাটীলৈ লৈ আহিলো কাবাডী। মৰাণৰ পৰা আৰম্ভ কৰিছিলো না, মৰাণৰ পৰা তোমাৰ মানে আমাৰ নিউজ 18ৰ জৰিয়তে তোমাৰ শ্ব'ৰে আৰম্ভ হৈছে, এতিয়া লৈকে চলি আছে। খেলিবহে পৰা কেনে কাবাডী খেলিলে খেলিলে অডিঅ'ত খুব খেলিলে, মানে খেলিলে খেলিলে বহুত খেলিছে। সো তোমাৰ কাবাডীটো তো ভিডিঅ' আহিব, কিন্তু তোমাৰ এটা ভিডিঅ' মোৰ লগত আছে, কি আছিলে গানটো? মেঘালী সপোন, মেঘালী সপোন বুলি এটা ভিডিঅ' আছে, অকণমান পিছত চাওঁ আমি। ঠিক আছে ঠিক আছে, তাৰ আগতে মই ডিম্পিকা খলাইছিলো। তো এতিয়া সময় সেয়া, মই যে কৈছিলো নতুনকে ফিউজন কৰা তো গানবিলাক, তো তেনেকুৱা মই আপোনাৰ যিটো গান যিটো মুক্তি হৈছে সেইটো আমি প্ৰায়ে শুনো, তেনেকুৱা গান বহুতে কৰে। ইয়েচ, তো সেইটো আকৌ ৰিমেক কৰা কিয় হ'ল? এইটো মাস কালেণ্ডাৰ মানে, এইটো অকণমান মই কৈ দিছোঁ গানটোৰ বিষয়ে। গানটো আমি যেতিয়া ৰিচাৰ্চ কৰিলোঁ গানটোৰ বিষয়ে, গানটো সিন্ধ দেশৰ, মানে তেতিয়া বৃহত্তৰ ভাৰত যেতিয়া আছিল, এতিয়া পাকিস্তানত আছে সিন্ধ, আৰু সিন্ধৰ যিজন শ্বাহবাজ কালেণ্ডাৰ বুলি এজন ধৰ্মগুৰু, তেখেতৰ প্ৰশংসাত গোৱা গীত, আৰু গীতটো হ'ল মোটামুটি ফ'ক, এইটো 700-600 ইয়াৰ্ছ মান পুৰণা। কপিৰাইট কাৰো হাতত নাই, নাই নাই, গানটো আপোনাৰ ফ'কৰ কপিৰাইট নাথাকে আৰু মিউজিক ট্ৰেকৰ কপিৰাইট নাথাকে। মিউজিকটো আমি নিজে কৰিছোঁ যিহেতু, এইটো গোটেইখিনি ৰাইট আমাৰ ওচৰত আছে। আৰু এইটো গান হাজাৰ বাৰ ৰিমেক হৈছে, চবে বেলেগ বেলেগ ধৰণে কৰিছে। চ' মই ভাবিলোঁ, আমি ভাবিলোঁ একেলগে যে গানটো যদি আমি ইষ্টাৰ্ণ জ'নত, ইণ্ডিয়াৰ ইষ্টাৰ্ণ জ'নত, আমাৰ জ'নত যদি আমি কৰোঁ, আমাৰ ইনষ্ট্ৰুমেণ্ট লৈ, আমাৰ ফিল্ড লৈ, চ' আমি কেনেকৈ কৰা হ'বকে ইউটিউবত চাৰ্চ নকৰোঁ। মোৰ বিশ্বাস এনেকুৱা গানবিলাক বুটলি বুটলি আনি যদি শুনে তো বেলেগ এটা মজা পাব কিন্তু আপোনালোকে, হয়নে? গান মানে বহুতে ভাল ভাল গান আহে, কিন্তু তাৰ মাজত ক'ৰবাত কিছুমান গান লুকাই যায়, ৰৈ যায়, আৰু তাৰে এটা চেষ্টা এনেকুৱা গান কিছুমান তুলি ধৰাৰ। এইবাৰ মই কাৰ ওচৰলৈ যাওঁ, অকণ কথাই পাতি লওঁ নন্দিনীৰ লগত, কথা পতা নাই, কি কোৱা তোমাৰ চিনেমা, কোৱা কেতিয়া আহিব তোমাৰ? মই যে এটা কথা গম পাইছা, তোমালোকৰ যে তোমাৰ প্ৰত্যেকটো শ্ব'ত যেতিয়াই তুমি আহা, তোমালোকৰ চিনেমাৰ কিন্তু পাব্লিচিটি মই কৰি আছো লাগে, সেইবাবে বহুত বহুত ধন্যবাদ। মোৰ চিনেমা জনক নন্দিনী হয়, এখন কমাৰ্চিয়েল মুভি বুলি নকওঁ, আৰ্ট ফিল্ম বুলিও নকওঁ, ছেমি কমাৰ্চিয়েল মুভি, য'ত আমাৰ সত্ৰীয়া সংস্কৃতি লোক আছে। সত্ৰীয়া সংস্কৃতি কোনটো পৰ্যায়ত আছে এতিয়া আৰু কোনটো পৰ্যায়ত থাকিব লাগে সেই বস্তুটো দেখুওৱা হৈছে, আৰু লগতে এটা ষ্টৰী এটাও আছে, ষ্টৰী নাথাকা নহয়, ষ্টৰীও আছে, এজনী শিল্পী কেনেকৈ ছাৰ্ভাইভ কৰিব কৰে আমাৰ ছ'চাইটিত, সেই বস্তুটো আছে। আৰু লগতে কওঁ যে আমাৰ 1 ডিচেম্বৰ, এই ডিচেম্বৰ 1 তাৰিখে মিউজিক লঞ্চ হ'ব আমাৰ শ্ৰদ্ধাঞ্জলি কাননত। অসমবাসী ৰাইজক কওঁ যে যোনে থাকে যাতে আহে শ্ৰদ্ধাঞ্জলি কাননত, আমাৰ মিউজিক লঞ্চ হ'ব তাতে, গোটেই জনক নন্দী টীমো আমি তাতেই থাকিম কি কৰে। আৰু 29 ডিচেম্বৰত আমাৰ প্ৰেমিয়াৰ, আৰু 3 জানুৱাৰীত নৱবৰ্ষ 2020ৰ 3 জানুৱাৰী মনত ৰাখিব, থিয়েটাৰ মানে ভাল দিন আহি আছে। তুমি মোক মেছেজ কৰিছিলা তেনেকুৱা প্ৰশ্ন সুধিলে বিৰতি এটা ল'ব লাগিব, কাৰণ উত্তৰ দিবলৈ বেছি সময় নাপাবা তুমি। তুমি নৃত্যৰ লগত জড়িত, সত্ৰীয়া সংস্কৃতিৰ লগত জড়িত, তুমি এগৰাকী ভাল অভিনেত্ৰী, তুমি দেখিবলৈ খুব ধুনীয়া, তো প্ৰশ্নটো এইটো হ'ল,
যেতিয়া সেই গানটো যিটো অফাৰ আহিছিলে সেই গানটো কৰাৰ আগ মুহূৰ্তত তেনেকুৱা এটা হ'ব বুলি তুমি ভাবিছিলা নেকি? একেবাৰেই ভবা নাই। মই মোৰ মানুহে যে কয় নাইট মেৰিজতো মই ভবা নাছিলো, মোৰ বেয়া সপোনতো মই ভবা নাছিলো যে গানটো এইটো এটা টাৰ্ণ ল'ব বুলি। কাৰণ আমি কোনোৱেও মনত বেয়া ভাব লৈ আমি কৰা নাছিলো, কাৰণ আমি প্ৰত্যেকগৰাকী আপুনিও হওক বা মই হওক বা হওক দাদা হওক সকলোৱে আমি এগৰাকী এগৰাকী অসমীয়া শিল্পী আৰু আমাৰ এটা এটা দায়িত্ব আছে যে আমি আমাৰ অসমীয়া সংস্কৃতিটো আগুৱাই নিম। যিহেতু আমি শিল্পীৰ দায়িত্বটো লৈছোঁ, গতিকে দাদা বাহঁতে যেনেকৈ থলুৱা আমাৰ যিখিনি ফোক সেইখিনি ফিউজন কৰি আগুৱাই লৈ গৈ আছে, আমাৰো সবৰে দায়িত্ব আছে। কোনো ভবা নাছিল আচলতে এইটো হৈ গ'ল। কিন্তু মই দুখিত, অতিকৈ দুখিত, মই এইখিনিতে কওঁ বিৰতিলৈ যোৱাৰ আগতে। মই কণ্ঠশিল্পী বাবুদাক কিন্তু যথেষ্ট যোগাযোগ কৰাৰ চেষ্টা কৰিছিলোঁ যেতিয়া বিভিন্ন ছ'চিয়েল মাধ্যমত এই ঘটনাটো হৈছিল। তেওঁলৈ মই ফোন কৰিলোঁ, সেইদিনা ফোন নকৰিলে, ৰিচিভ নকৰিলে। তাৰপিছত তেওঁ মোক কেইটামান মেছেজ দিলে, তো সেই মেছেজকেইটা মোৰ লগত আছে। কিন্তু সেই মেছেজকেইটাৰ মই কাকো দেখুৱাবলৈ নাযাওঁ, ক'বলৈ নাযাওঁ। কিন্তু অতি দুখিত, মই যে আজি হয়তো 12 বছৰ হ'ল মই ইয়াত এংকৰিং কৰা, মই শ্ব' কৰা, বাবু দাক আচলতে বহু অনুষ্ঠানত মই মাতিলোঁ, কিন্তু আজিলৈকে তেখেতে মোৰ অনুষ্ঠানলৈ নাহিল। কিয় নাহিল, কিবা বেয়া যদি পাইছে তেওঁ ক'ব, কিন্তু আহিলে মই খুব ভাল পাম। আজি এই অনুষ্ঠানত মই তেখেতক পুনৰবাৰ কৈছোঁ, ফোনততো কওঁ, আজি অন এয়াৰ মই আপোনাক ক'বলৈ চেষ্টা কৰিছোঁ, যদি পাৰে আপুনি মোৰ অনুষ্ঠানলৈ আহিব, মই আপোনাক কোনো ধৰণৰ প্ৰশ্ন নকৰোঁ, কিন্তু আহিলে মই খুব আনন্দিত হ'ম, ভাল পাম। এটা বিৰতি লৈ লওঁ, উভতি আহিম, চাই থাকক মোৰ চোৱা। আমি অনুষ্ঠানৰ শেষ পৰ্যায়লৈ আহিছোঁ আৰু এবাৰ হৰ্ষিতা কাষলে যাওঁ। হৰ্ষিতা, গান নালাগে, মোৰ ভিডিঅ' এটা আছে, এইটো চাই লওঁ। তোমাৰ কেতিয়া কৰা মই নাজানো, কিন্তু মই কালেক্ট কৰিছোঁ। আহক, হৰ্ষিতাৰ এটা গম পালোঁ আজি। এইটো কেতিয়া, এইটো কেতিয়া কৰা? শিশু শিল্পী আজিৰ পৰা আঁতৰাব লাগিব আৰু চেম হল। আজি মোক কমপ্লেইন কৰি আছে বাৰে প্ৰতি, থুৰিয়ে বাৰে প্ৰতি কমপ্লেইন কৰি আছে। মই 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 ভাবি আছিলো তোমাক লগ পোৱা নাই আগতে, মই ভাবিছিলো কাঞ্চনজংঘা দেখাজনীয়ে হ'ব চাগে, সৰু আৰু তাতে ফ্ৰক চক পিন্ধি আছে, সেইকাৰণে সৰু। যিমানে ডাঙৰ হৈ আছে সিমানে সৰু হবলৈ মন যায় পিছে। কিন্তু কেৰেক্টাৰটোৱে তেনেকুৱা আছিলে যে মই ক্লাছ নাইনৰ ছোৱালী এজনীৰ কেৰেক্টাৰটো কৰিছিলো আৰু মই মানে খুব ফ্লেক্সিবল। মোক তুমি ফ্ৰক এটা পিন্ধাই দিয়া, মই ক্লাছ নাইনৰ হৈ যাওঁ আৰু চাদৰ মেখেলা যোৰ পিন্ধি আহিছো, আজি যাতে অকণমান ডাঙৰ ডাঙৰ লাগক। তুমি আৰু কিবা কৰি আছা নতুন কাম? বৰ্তমান একো নাই কৰা। কিহত পঢ়ি আছা তুমি? মই ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত প্ৰথম ষাণ্মাসিকৰ ছাত্ৰী মনোবিজ্ঞানৰ। ওকে, ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি, তাতো ইংৰাজীয়ে কয় ন আসলে? ইমান ধুনীয়া অসমীয়াও কৈছে। মই অসম জাতীয় বিদ্যালয়ৰ পৰা পঢ়া। ইয়েছ ইয়েছ, হাই সেকেন্ডৰী মই কটন ইউনিভাৰ্চিটিত কৰা। আমি একদম বেছি সময়ো নাই, মই দুইগৰাকীকে দুইগৰাকীৰ পৰা মই কিবা এটা পাভজোৰা নতুন খণ্ড আহি আছে আপোনালোকৰ, পাভজোৰাৰ পৰা যদি কিবা এটা শুনো ভাল লাগিব। আমি মানে প্ৰতি বছৰে বাভজোৰা নামৰ এটি ছিৰিজ কৰি আছোঁ ইমান দুবছৰৰ পৰা। এইবোৰ এইটো তৃতীয়, দিগন্ত ভাৰতী ছাৰে লিখে, মই সংগীত আৰু সুৰ কৰোঁ। এইবাৰ আহি আছে তুমি আৰু মই নামৰ গীতটি, আৰু তুমি আৰু মই এইবাৰ আমাৰ লগত মানে কোলাবৰিয়েট কৰিছে কুসুম কৈলাছে, অসমৰ খুব জনপ্ৰিয়, তেওঁ খুব সুন্দৰ ৰেপ কৰে। আচলতে ডিম্পি আৰু চন্দন দা মানে ইমান নীৰৱে কিছুমান কাম কৰি থাকে আৰু দুয়োগৰাকীয়ে ঘৰত চাগে কেনেকুৱা এটা পৰিৱেশ হ'ব ন, বোলে ভাত বনাই আছে, পাভজোৰা ইফালৰ পৰা এফাকি গান হৈ গ'ল, সিফালৰ পৰা এফাকি গান হৈ গ'ল, হয়নে এনেকুৱা কেতিয়াবা? আমি কম্পজিশ্যনবিলাক প্ৰায় মিলি কৰোঁ, মই অলপ অকণমান কম্পজিশ্যন। প্ৰশ্ন আছে যে আপোনালোকৰ বাৰু ঘৰত কেতিয়াবা কাজিয়া লাগিলে এনেকে সুৰীয়া ধৰণৰ মানে এইফালৰ পৰা এফাকি এইফালৰ পৰা এফাকি অকণমান কঠুৱাকে গৈছে, সিফালৰ পৰা এফাকি আকৌ মিঠাকে আহিছে, এইটো হয় এইটো হয়। আৰু কাজিয়া এখনতো লাগে, সেইখন নহ'লে মৰমটো নাথাকেতো। কিমান সুন্দৰ কাজিয়া হ'ব ন সেইখন কাজিয়া, মানে আমি আচলতে আমি যদিও হাজবেণ্ড ৱাইফ, আমি ইমান লগ নাপাওঁ, তাই ৰাতিপুৱা অফিচ গুচি যায়, আকৌ ইভিনিং আহে, মই অকণমান কামতে থাকোঁ, সেই গধূলিয়ে অকণমান লগ পাওঁ। এনেকুৱা সুৰীয়া কাজিয়া লাগি থাকিলেও ভাল, খুব ধুনীয়া শব্দ এটা ওলাল, সুৰীয়া কাজিয়া। মই শেষত কৈছিলোঁ আমি আন্তাক্ষৰী খেলিম অকণমান, তো ৰেডি সকলো? আৰু কাৰোবাৰ কিবা ক'বলগীয়া আছে নেকি? তাৰপিছত আমি বিদায় ল'ম। অংকুৱে কিবা ক'বা? মোৰ নতুনকৈ আহিবলগীয়া প্ৰজেক্টৰ কথা কওঁ। আমি যেনেদৰে কাবাডীৰ জুটি আছিলে, মই উজ্জ্বল দা, মই মৃন্ময় দা,
ঠিক তেনেদৰে আকৌ এবাৰ আহি আছে নতুন এখন এলবাম। মোৰ বিহুসুৰীয়া তেনেকৈ গীত নাই, কিন্তু এইবাৰ এলবামখনৰ নাম দিছোঁ থুৰিয়া। আজি থুৰিয়া আছে উপস্থিত, থুৰিয়া 2020 হ'ব। গতিকে মৃন্ময়দা লিখি আছে, উজ্জ্বল দাও সংগীত কৰিব, আমি ৰেডি হৈছো। তো মোৰ হাতত 2 মিনিট সময় বাকী আছে, তো 2 মিনিটৰ ভিতৰত আমি আন্তাক্ষৰি খেলো। বেথে বেথে কোনে কব কোৱা? সবেই কম থুৰিয়া থুৰিয়া থুৰিয়াৰ পৰা আৰম্ভ কৰো। কিবা এটা শব্দ দি দিয়া। ম ম আন্তাক্ষৰি বাদ দিলো। অংগৰাগ পাপন মহন্ত ডাঙৰীয়ালৈ তো বিদায় লওঁ সকলোৰে পৰা। বহুত বহুত ধন্যবাদ আপোনালোকক অহাৰ বাবে। আৰু এয়া আছিল আজিৰ মোৰ বিশেষ অনুষ্ঠান, এখন্তেক হাঁহি ফূৰ্তিৰ মাজেৰে একেবাৰে অনানুষ্ঠানিক এক অনুষ্ঠান। হয়তো ভাল পালে, চাই থাকিব প্ৰতি দেওবাৰে মোৰ সৈতে এখন্তেক ৰাতি 11 বজাত আৰু সোমবাৰে বিয়লি 3 বজাত। গতিকে আজিলৈ বিদায় লৈছোঁ।